অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি নিবনুৱা সমস্যা অৰ্থনৈতিক মন্দাৱস্থাৰ বিৰুদ্ধে কংগ্ৰেছৰ গণবিক্ষোভ কেন্দ্ৰীয় চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগ তুলি তিনিচুকীয়া জিলা কংগ্ৰেছৰ বিক্ষোভ কাৰ্যসূচী পুনৰবাৰ জনাইছো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি নিবনুৱা সমস্যা অৰ্থনৈতিক মন্দাৱস্থাৰ বিৰুদ্ধে কংগ্ৰেছৰ এইদৰে গণবিক্ষোভ কাৰ্যসূচী কেন্দ্ৰীয় চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগ তুলি তিনিচুকীয়া জিলা কংগ্ৰেছৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিবাদস্থলীত উপস্থিত আছে আমাৰ তিনিচুকীয়াৰ বিৰোধী ৰঞ্জিত দত্ত আমি পোনে পোনে কৈছোঁ ৰঞ্জিত দত্তৰ ওচৰলৈ দেশৰ ভয়াৱহ নিবনুৱা সমস্যা অৰ্থনীতি বিপৰ্যয়কে আৰম্ভ কৰি কেইবাটাও দাবীক লৈ ইতিমধ্যে কংগ্ৰেছ দলে ৰাজ্যজুৰি গণবিক্ষোভ কাৰ্যসূচী আৰম্ভ কৰিছে এনে গণবিক্ষোভ কাৰ্যসূচী তিনিচুকীয়া কংগ্ৰেছ দলে তেওঁলোকে ডি আই এম অফিচৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ আৰম্ভ কৰিছে আমি সেই প্ৰতিবাদ প্ৰসংগ দেখুৱাব বিচাৰিছোঁ ইতিমধ্যে তিনিচুকীয়াৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত যি প্ৰতিবাদী কাৰ্যসূচী কংগ্ৰেছ দলে আৰম্ভ কৰিছে তাত তেওঁলোকে অৰ্থনৈতিক জ্ঞান নাই দেশৰ সম্পদ বেছি খাইছে নৰেন্দ্ৰ মোদীয়ে হাই হাই বুলি কওঁ মন্তব্য দিছে তেওঁলোকে কৰ্মচাৰী ছাতা অভিযান বন্ধ কৰক বুলি কৈছে সৰ্বানন্দ ৰজা হ'ল জাতি মেতি ভেটি সকলো গ'ল এই ধৰণৰ বক্তব্য তেওঁলোকে প্ৰদান কৰিছে আমি দেখুৱাব বিচাৰিছোঁ আৰু অন্যহাতে ইয়াৰ যি ৰেল বিভাগৰ আৰক্ষী তেওঁলোকে সম্পূৰ্ণ হস্ত হৈছে কোনো বিপৰ্যয় সৃষ্টি হ'ব নালাগে আৰু ইতিমধ্যে পৰ্যবেক্ষক আহিছে কংগ্ৰেছ দলৰ পৃথিৱী মাজি ডাঙৰীয়া আহিছে আমি তেখেতৰ বক্তব্যলৈ চেষ্টা কি ক'ব চাৰ মানে অল ইণ্ডিয়া কংগ্ৰেছ কমিটি নেত্ৰী সোনিয়া গান্ধীৰ নিৰ্দেশক্ৰমে 5 নৱেম্বৰৰ পৰা 15 নৱেম্বৰলৈকে গোটেই ভাৰতত প্ৰতিবাদ দিৱস পালন কৰা হৈছে আৰু আজি তিনিচুকীয়া জিলা কংগ্ৰেছ কমিটিৰ যোগেদি আজি ইয়াত কৰা হৈছে এইকাৰণে কৰা হৈছে যে ভাৰতৰ যিটো অৰ্থনীতি ভয়ানকভাৱেই মানে বেয়া অৱস্থালৈ গৈ আছে আজি গ্ৰছ ডমেষ্টিক প্ৰডাক্ট যিটো আছিলে কংগ্ৰেছৰ দিনত 7.5% আছিলে আৰু এতিয়া 5% নামি মানে নামি গৈছে গতিকে এতিয়া সূচাইছে যে ভাৰতৰ অৰ্থনীতি একেবাৰে অৱস্থা বেয়া তাৰোপৰি নৰেন্দ্ৰ মোদী দল আৰু চৰকাৰে তেওঁলোকে কৈছে মানে কংগ্ৰেছ দল চৰকাৰ গঠন কৰাৰ আগতে তেওঁলোকে কৈছিলে যে প্ৰতি বছৰে 2 কোটি যুৱক যুৱতীক চাকৰি দিব কিন্তু চাকৰি দিয়া বাদেই তেওঁলোকে এতিয়ালৈকে 90 লাখ কৰ্মচাৰীক তেওঁলোকে ছাটাই কৰিছে তেওঁলোকে 90 লাখ কৰ্মচাৰীক তেওঁলোকে মানে উলিয়াই দিছে গতিকে আজি মানে আমাৰ যি যুৱক যুৱতীসকলে চাকৰি নাপায়ে ৰেলততো একেবাৰে নাইয়েই বাহিৰৰ ৰাজ্যৰ পৰা তেওঁলোকে ই কৰিছে তাৰ উপৰি তেওঁলোকে মুদ্ৰা বৃদ্ধি ৰোধ কৰিম বুলি কৈছিলে তেওঁলোকে ৰোধ মূল্য বৃদ্ধি ৰোধ কৰিব পৰা নাই আৰু বৰঞ্চ বাঢ়িহে গৈছে আজি মানে গেছৰ দাম যিটো আগতে আছিলে আমাৰ সময়ত মানে 450 টকা এতিয়া 800-900 টকালৈ বৃদ্ধি হ'ল যদি আপোনাৰ প্ৰতিবাদী কাৰ্যৰ হাতত লৈছে কংগ্ৰেছ দলৰ সংগঠনে অংশগ্ৰহণ কৰিছে গোটেই কংগ্ৰেছ দলৰ সকলো মানে সংগঠনে কংগ্ৰেছ দলৰ যিবিলাক মহিলা কংগ্ৰেছ আছে যুৱ কংগ্ৰেছ আছে সেৱা দল আছে সকলো মানে সংগঠনে আজি যোগদান কৰিছে আৰু অসমতো কৰি আছে গতিকে আমি বিচাৰোঁ যে এই প্ৰতিবাদ তেওঁলোকে যেতিয়ালৈকে এই ৰূপ ই নকৰে তেওঁলোকে মানে প্ৰতিৰোধ তেওঁলোকে মানে কণ্ট্ৰল নকৰে তেতিয়ালৈকে এই প্ৰতিবাদ চলিয়ে থাকিব গুৰুত্বপূৰ্ণ কথা কংগ্ৰেছে কৈছে কংগ্ৰেছে এটা কথা ক'ব বিচাৰিছে যে আচলতে বিজেপি চৰকাৰখন অহাৰ পাছতে আচলতে দেশৰ অৰ্থনীতি বিপৰ্যয় হৈছে সেই দাবী তেওঁলোকে উত্থাপিত কৰিছে নিবনুৱা সমস্যা ভয়াৱহ ৰূপ ধাৰণ কৰিছে সেই কথা উত্থাপন কৰিছে যিসমূহ চৰকাৰী যিসমূহ উদ্যোগ আছে সেইসমূহ ব্যক্তিগত সংগ্ৰহ দিয়া হৈছে সেইদিনা দাবী উত্থাপিত কৰিছে আৰু এনেধৰণৰসমূহ কাৰ্য বন্ধ কৰিবৰ কাৰণে বিজেপিক কাৰ্য বন্ধ কৰিবৰ কাৰণে তেওঁলোকে দাবী উত্থাপিত কৰিছে যাৰ কাৰণে আজি তিনিচুকীয়াৰ ডি আই এম অফিচৰ কাৰ্যালয়ৰ সন্মুখত তিনিচুকীয়া জিলা কংগ্ৰেছৰ নেতৃত্বত প্ৰতিটো কংগ্ৰেছ দলে আহি ইয়াত আহি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে কথা ক'ব বিচাৰিছে যে বিজেপি দলে যেতিয়ালৈকে এই দাবীসমূহ তেওঁলোকে স্বীকাৰ কৰি নলয় তেওঁলোকে সমস্যা সমাধান নকৰে তেতিয়ালৈকে তেওঁলোকৰ প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিব হয় ৰঞ্জিত দত্ত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।